Gokin, Aiza Day. Are babua, dekhte nahi ho ka? Amrawati bah, e bah bah bah, Amrawati bah, e bah Amrawati bah. Karne manbu cross kora ekupo poison nai. Pahoi jatai. Hette, ebu khuni bolge mu apunar sole aisi. Hobo, toy mon mona thak. No hole pressure bahi mur murtu phati jabo etia. Jogi tat the, jogi tak the. Jithe tatau khitau tak. Hey, আজকে দেবরাজ এখানে নাই যে? Hote সুবিধা পালে তই কেম খেলিবি মানে রাতি তো টুপনি ক্ষতি কৰো এ তেতা পহাৰি থাকোতে কেম খেলিলে হ'ব না লাভ নাই হ্যাঁ রাতি খেলিলে কামত নাহে দিনত আহিবি দিনত তেতা হলে আপোনাকে গেটলৈ লৈ যাব লাগিব খেলিবলে হ'ব হ'ব ইতিয়া খালি তই মই কোৱা মতে কাম কৰিবি প্ৰমাণ কোনকালে পাবি আজিয়ে পামনে প্ৰমাণ ঈশ্বৰহে জানে কেতিয়া কৈ তোৰ কপালত পোহৰ পেলাই আৰে কাকা দদাইৰ কপালত চুন পোহৰ পৰি আছে Hey, Kosuguti, এইটো পোহৰটো দেখা না পাও এ কসুগুটি বলে তো এই কি ভাষা কবলে আইছো মই তা কিবা বেলে কথাটা কৈ আছো যা ভিতৰলে যা মারে অথনিয়া পা বিচাৰি আছে যা বজা বজা এ ডন কবা কৰনা মুশকিল হে নহয় নামুমকিন হে মই হু গুড়দ যা ভিতৰলে যা ই কি দিন দিন ব কসুগুটি হৈ গৈছে দেই পাইলে ইয়াকো বানছান মাই কন্ট্রোল কৰিবছোন ওয়া কোকা বান বলে তো মানে তোমার লাখুতি গান এই এটু মই দিয়া বেজ নহয় নেকি তুমি বেজ হলা কিতিয়ার পড়া ইতিয়া আৰু মারে বেছি কই গালি পাই থাকিব না লাগে ঘর চলা বলে অকলে কষ্টও করিব না লাগে মইও ইনকাম করি এ মা গালি পাইলে মই কান কপাহে ভয় তো মা গালি পাইলে মুকু ভাল পায় তোমাকো ভাল পায় মারে যে আমাক বেয়া না পায় সেইটো মইও জানো বেছি জেনেলে মোরও বৰ বেয়া লাগে অকলে অকলে কম কষ্ট কৰি আছেনে নিজে কিবা এটা কৰিব পাৰিলে তাইও অকণমান সকাহ পাব তুমিনো এটা দেহা কি তা কৰিবা হ'ব ৰ তই আৰু মাৰক নজলাবি যা মাৰে বিচাৰি আছে মই কি কৰিব পাৰো বাৰু চাওঁচোন মানে তুমি বেজালি কৰ লাখুতি বাবা হ'বলৈ বিচাৰিছা ন বলো তো লাখুতি বাবা কি যায় আছে আছে ভগবান আছে ভূত আছে যুগিনী আছে মন্ত্র কামত দিছে কামত দিছে ইয়াহু ওই বাবু আমরা মোদি ভূতের সম্মুখে টার্গেট করেছে নাকি হ মানু মা দিয়া না না হল আসল করিলে মুকে গালি পারি ইতিয়া কি করা যায় কি হলো চিত্র কি চিন্তা করি আছো আমরা মনের ভূতেও ডান্স করি আছে মোর বুকু তো একেবারে দিপিং দিপিং এই রকম করি আছে ভূত ডান্স ওই তো চাও না যদি কে তো রাহে ওই কল যা ইরু রু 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 বেঞ্জং মা দিলে ভালো হবে ঠিক
এনে ভয় কৰি থাক চাও এতি বগাম সৰস্বতী ঐ ইন্দ্ৰা ঐ ইন্দ্ৰা কি হ'ল আছে বুজা প্ৰমাণ আছে প্ৰমাণ হাতে হাতে পালো প্ৰমাণ মানে মানুহজনে ক'লে মোৰ ভাগ্য ভাল হ'ব কপালত পোহৰ পৰিব আহি পাই দেখোন প্ৰশ্ন জ্বলি আছে ৰেডিঅ' বাজি আছে দাদা ভুল লগাটো খাই নাই নেকি কি নাই লগা যদি মই যাব পাৰোঁ তই যা ৰাম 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 ঐ ইন্দ্ৰা কি হ'ল ইমান আনন্দ লাগিল যে এইটো কথা কাকো ক'ব নোৱাৰি চিক্ৰেট দেখাত কিন্তু ৰোমান্টিক ভূত লগাৰ দৰেহে লাগিছে তই কিন্তু এইবোৰ কথা যাকে তাকে কৈ নুফুৰিবি না না দিদি আমি কিয় কৰিম কিন্তু দিদি আপুনি হ'লে মুছলিম আৰু ডাক্তৰ হ'লে হিন্দু ধেত আমাৰ বাবাহে মুছলিম মা হিন্দু দেখা নাই সৌটো গোসাঁই ঘৰ আমাৰ ঘৰত ঈদ যেনেকৈ হয় পূজা হোলি এইবোৰো হয় বাবাই নামাজ পঢ়ে আৰু মায়ে প্ৰাৰ্থনা কৰে হে ভগৱানটো সবাৰ ওপৰত একতাই আছে না আৰু তেওঁ ডক্টৰ চাব লাগিলে ব্লাড গ্ৰুপ চাব ধৰ্ম কিয় চাব আমি শুনছি ডাক্তৰৰ মাও আছব এখানে সেইটো হলেতো ভালেই হয় বুঢ়ীক আহিবলৈ দে এনেকুৱা শুশ্ৰূষা কৰিম এই পাৰুক ভাল পাবলৈ বাধ্য হৈ যাব ডাক্তৰৰ সংগে কি আপোনাৰ সতীশ হব গৈছে বহুত আগবাঢ়ি গলো তই কিন্তু কাকো নকবি আৰু ডাক্তৰে এইবাৰ মাকক লৈ উভতি অহাৰ লগে লগে তই কিন্তু মোক সহায় কৰিব লাগিব সাহায্য কৰোঁতেতো পাৰি কিন্তু কোনো কিন্তু নাই মোৰ একেবাৰে নতুন দুখন শাৰী আছে তোক পিন্ধিলে খুব ধুনীয়া লাগিব মই তেনেকৈ নিপিন্ধিলোৱে তোক দিম লৈ যাবি হা ঠিক আছে আপুনি যে একদম মৰম কৰে দিদি গতিকে মোক সহায় কৰিব লাগিব কৰিমতো দিদি এই যে বেজটা আছে মোহন বাবু কি হ'ল ডাক্তৰৰ মন ঘূৰাবৰ জন্যে কি কিছু এটা সাহায্য লৈতে পাৰি এইবোৰে কিবা কাম দিব জানো এই দিদি আমি শুনছি হেৰ বুলি ডাঙৰ বেজ ঠিক আছে তই কথা পাতি চাবিচোন বাৰু নাম তাত জিজ্ঞাসা কৰিলেতো কৈতে লাগিব না কিন্তু কোনেও যাতে গম নাপায় আমাৰ গলা কাটা যাব তবু কমুনা চাৰিকিটা কি কালাৰ আছে ইয়ে ধুনীয়া আহ দেখুৱাম বঢ়িয়া বঢ়িয়া ডিফেন্স আপুনি যিমানেই ডিষ্ট্ৰিক্ট চেম্পিয়ন নহওক কিয় ময়ো কিন্তু এৰি নিদিওঁ এই ৰেডজনীয়ে তোক পগলা কৰিছে তই তাইৰ পাল্লাত কিয় পৰিছ মই তাইক কি এতিয়া এনেই এৰি দিব পাৰোঁ ইমান কষ্ট কৰি তাইক হাতলৈ আনিছোঁ এতিয়া কোনোবাই ডিফেন্স দিলে বুলিয়েই হাতৰ পৰা ওলাই যাব দিম নেকি আৰে তাই হৈছে একেবাৰে ৰাণী সকলোৱে তাইক চেণ্টাৰত ৰাখি চাৰিওফালৰ পৰা আগুৰি ৰাখি তয়ো কিন্তু কম টেঙৰ বস্তু নহয় দেই একেবাৰে বাউণ্ডৰী ডিষ্ট্ৰেক্ট কোবাই নিজৰ গাৰ কাষলৈ টানি ল'লি আৰে কষ্টৰ ফল সদায় মিঠা এতিয়া মই কাৰো বাধা নামানো তাইকে যেতিয়া সৰকালো চাবচোন অতি সোনকালে কনফাৰ্মো কৰি পেলাম পাছে বাধা আছে নহয় বুবাই ইমান দিনে তেনেহ'লে মই আপোনাৰ ঘৰলৈ আহি আহি এনেই কেৰম খেলিলোঁ নেকি হেৰৌ দুটাকৈ মদগছ গাৰ্ড তই দেখিছনে নাই ও ভৰি যাব মাত্ৰ এপালিতে আশীৰ্বাদ কৰক ইমানে মোৰ ছোৱালীক ইতিমধ্যে হাত কৰিছেই মাক বাপেক আমি গাৰ্ড হৈ এনেই থাকিলোঁ এতিয়া বুঢ়া বেজৰ পৰা ঔষধ নিবলৈ আহিছে নাই এতিয়া বেজক লগ কৰিলে লাভ নহ'ব অলপ পাছত আহিম এই কুকুৰ যাওক ইহঁত মোৰ চবেই তেজ খাবলৈ আহিছে তাইক মই ঘৰৰ পৰা ওলোৱাই বন্ধ কৰি দিম আণ্টি কিবা কামত আহিছিলে নাই তোমালোকে খেলি আছা হবলা মই মানে এনেই এপাক এইফালৰ পৰা ফুৰি আহিলো বোলো এই গুড্ডুৰ লগত কিবা এটা কথা পাতি যাওঁ স্কুললৈ গ'ল নহয় তাৰ সতেনো কি কথা আছিল হেৰি মানে আমাৰ এজনীক নাজানে জানো গুড্ডুৰ লগত বৰ সতামিতিৰ নহয় তাকে তাক ভাত এসাঁজ খাবলৈ মাতিম বুলি ভাবিছিলো ৰাতিলৈ হ'ব দিয়া সি আহিলে মই তাক ক'ম বাৰু ঠিক আছে এতিয়া যাওঁ দিয়ক পাছত এপাক আহিম দিয়ক নিতাও নাই নহয় চাগে ঘৰত কামলৈ গ'ল হ'ব দিয়ক মই আহোঁ এ পকেট
কনফাৰ্ম গেম কিন্তু তই দিব নোৱাৰ গেম কিন্তু ময়ে দিম সেইটো খাটাং আপুনি অকণমান ধৈৰ্য ধৰকচোন মূৰ্চনা কাৰোবালৈ পলাই গ'ল কি হ'ব এতিয়া বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ এই কুকুৰ চবৰ কাৰণে গোটেই সোপা মানে শেষ হৈ গ'ল সি কুকুৰে মোৰ ঘৰত হাত দিয়ে আৰু এই ডাক্তৰটো বাৰু মাকৰ এইটো সময়ত বেমাৰ হ'বলৈ পায়নে আহক এবাৰ কিবা এটা হেস্ত নেস্ত কৰি পেলাব লাগিব বহুত বেয়া দিন আহিছে বহুত বেয়া হৈছে কাক কোন কোনে বুজিব হেৰা কি বেয়া দিনৰ কথা কৈছাহে এইফালে আহকচোন কি হৈছে এইবোৰ কিনো চাওক আপোনাৰ ঘৰত এজনী ছোৱালী আছে তাই কি কৰিলে তাই কি কৰিলে বুলি সুধিছে যে এজনী ছোৱালীৰ সতীত্ব নষ্ট কৰিলে আৰু আপুনি সুধিছে কি ক'ত কেনেকৈ এয়া চাওক এইটো এগৰাকী কিশোৰীক দুটা নৃত্যই পিছাছে এয়া চাওক হা ক'লৈ গ'ল হা মিছেছ কাকতি হেৰি হেৰি আপোনাৰ কি হৈছে কোন ক'ত আছে মোক অকণমান সহায় কৰকচোন হেৰি হেৰি কাকতি চাওঁ চাওঁ হেৰি কাকতি চাওঁ উঠকচোন হেৰি অ' কাৰ বা কি হ'ল হেৰি হেৰি কাকতি চাওঁ চাওঁ হেৰি কাকতি চাওঁ উঠকচোন হেৰি চে যাবলৈও বেয়া লাগিছে মিছেছ কাকতি হেৰি অহ ব কথা পাতি আহ আপুনি অলপ এখেতক চাব অ' স্নেহা মানুহটোক খবৰ দিয়া হ'ব বাইদেউ আপুনি অকণমান ধৈৰ্য ধৰকচোন বাইদেউ ধৈৰ্য ধৰক মূৰ্চনাই এইটো কাম কিয় কৰিলে নাই কাকতিক লৈ থানালৈ গৈ এটা হুলস্থুল কৰিব লাগে শান্তি শৃংখলা একেবাৰে নোহোৱা হৈছে কিয় আমাৰ বীৰেণে কিবা ঘটনা কৰিলে নেকি তাতকৈ ডাঙৰ ঘটনা আপোনাৰ ছোৱালীয়ে কৰিছে মাজনীয়ে কি কৰিলে মিছেছ কাকতিয়ে কোৱা মতে প্ৰেমৰ মায়াজালত পৰি কাৰোবাৰ সৈতে পলাই গৈছে কি বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ আপুনি এতিয়াও ইয়াত বহি আছে কিয় থিয় হৈ থাকে কঁকালৰ বিষ কৰিব লাগিছিল নেকি আপুনি কঁকালৰ বিষৰ কথা চিন্তা কৰিছে হেৰা
দেশৰ চিন্তা, বিপ্লৱ বিদ্ৰোহৰ চিন্তা তুমি কৰি থাকা, মই মোৰ দোকানৰ চিন্তা কৰিছো। তোমাক যদি কিবা লাগে লিষ্ট দিয়া, লগতে পইচা। বজাৰ গোটেই দুনিয়াখনে একেবাৰে বজাৰ কৰি পেলাইছে। উহ, তোমাৰ মুখত কেতিয়াবা কিবা ভাল হৈছে বুলি ওলোৱাৰ সম্ভাৱনা আছেনে? বৰ্তমানটো একেবাৰে অসম্ভৱ। এই সম্পৰ্কবোধ মানুহৰ মাজত একেবাৰে শেষ হৈ আহিছে। উঠি অহা প্ৰজন্মই মোৰ দোকানৰ পৰা মাল কিনিব লাগে, বাছ। অকল আপোনাৰ দোকানৰ গেলামাল খালেই নহ'ব, সিহঁতে পিতৃ মাতৃ ওচৰ চুবুৰীয়া সকলোৰে বাবে দায়িত্ব আৰু কৰ্তব্যৰ কথা ভাবিব লাগিব। কিন্তু সদ্যহতে তুমি মোৰ দোকানত ভাষণ সামৰিব লাগিব। মোৰ কথাটো মই ক'বই লাগিব। হেডলাইন কোৱাহে, বিতং বাদ দিয়া। আপুনি এতিয়াই মোৰ লগত থানালৈ যাব লাগিব। থানা? কিয়? আমাৰ বীৰেণে কিবা ঘটনা কৰিলে নেকি? তাতকৈ ডাঙৰ ঘটনা আপোনাৰ ছোৱালীয়ে কৰিছে। মাজনীয়ে কি কৰিলে? মিছেছ কাকতিয়ে কোৱা মতে প্ৰেমৰ মায়াজালত পৰি কাৰোবাৰ সৈতে পলাই গৈছে। কি? আপুনি কোন ওলাই গ'ল? আপুনি মানে কথাটো গম পাইছে? কোন ওলাই গ'ল? নহয়, বজ্ৰদা যে, তেখেত। বজ্ৰ? পাত খোৱা গৰু, কি কৰিছে? আজি মই কি হ'লো? তুমি মই কি কৰিম বুলি ভাবিছিলা? জীৱৰ ভাগ, হে ঈশ্বৰ, হে আল্লাহ, হে খুদা, মোক শক্তি দিয়া। মোৰ সন্মুখীন হোৱাৰ সাহস গোটাব নোৱাৰিলে কিয়? থানাত বিৱৰি কম বুলিহে গৈছে। থানাত? সি তাৰমানে ছাৰৰ লগত মোৰ বিপক্ষে কথা লগাবলৈ কৈছে। এতিয়ালৈকে মই কেনেকে ধৈৰ্য ধৰি আছো? অলপ ধৈৰ্য ধৰকচোন। আপুনি যদি এনেকৈ ভাঙি পৰে, দাদাবোক কোনে চাবনো বাৰু? ভাগ্য ভাল, তোমাৰ এই সুন্দৰ মুখখন দেখিলে মই একো কৰিব নোৱাৰা হৈ যাওঁ। নাভাবিবা মই একো কৰিব নোৱাৰিম বুলি। আপুনি কিবা গম পালেও বা কিবা বিচাৰি পালেও একো নকৰিব কিন্তু। খং নামেই চন্দাল, তাতে তাই সৰু ছোৱালী, একোৱে বুজি নাপায়। কি উল্টা পুল্টা সমাজ বিদ্যা পৰীক্ষাত বিজ্ঞানৰ উত্তৰ যে! কি হ'লনো, মইতো মূৰ্চনাৰ কথাহে কৈছো। খবৰটো শুনি আপোনাৰ বেয়া লাগিছে সেইটো মই জানো। হুলস্থুল শুনি ৰ'ব নোৱাৰিহে মই ওলাই গ'লো। চকুৰ আগতে মূৰ ঘূৰে পৰি গ'ল। হাজাৰ হওক, আপোনালোকৰ তেজৰ সম্পৰ্ক আছে, মই জানো এনেকৈ চাই থাকিব পাৰিম। ঐ, এইবোৰ কি হৈ আছে, মই একো বুজা নাই। মূৰ্চনাৰ কথা কৈছো। কোনো কথা মানে তাই কাৰোবালৈ পলাই গ'ল। আপুনি কি গমেই নাপায়? বাইদেউক তেনেকে দেখি মই ৰ'ব নোৱাৰি দৌৰি গ'লো আৰু দুৱাৰখন জপাবলৈ পাহৰি গ'লো। এতিয়া আপোনাক ফোন কৰিবলৈ ফোনটো নিবলৈ আহিহে দেখি। মাক কচম, মেৰে জেনিভাৰ্চাৰি নিচা ফাটি গৈছে। বোলা সৰু সৰু মানুহৰ সৰু সৰু কথা, সৰু সৰু মানুহৰ হাঁহি আৰু বেথা, এটোপ এটোপ কৈ ৰংবোৰ জমা হয় বাৰু ভঙা উৎসাহৰে মেলা। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, এ বাহ অমৰাৱতী বাহ, বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ।